Hello everyone, welcome back to my channel. আশা কৰো সকলো ভালে আছে আৰু আমি এফালে ওলালো আজি ফুৰিবলে তো ভিডিওটো লাষ্টলৈকে চাব গম পাই থাকিব সকলো। সো গাইজ আমি একুচকে আহি আছো ফাৰ্ষ্টতে মই ললো দীপাঞ্জলি এতিয়া ল'ব আহিছো সমিতক দেখাই আছো মানুহ সমিতক আগফালে বহাই ল'ম গাইজ কিন্তু ই পোৱালি সো গাইজ আমাৰ এফালে যাত্ৰা আৰম্ভ হ'ল যিহেতু গুৱাহাটীৰ পৰা জেগাটুকা 1 আৱাৰ ডিষ্টেঞ্চত আছে সো আমি সোনকালে ওলাব লাগিছিলে বাট দেৰিয়ে হ'ল এতিয়া অলমোষ্ট 2 o'clock হ'ল তো আমি এতিয়া ওলাইছোঁ আৰু জেগাটুকাৰ নাম হৈছে খামৰেং সো লেটছ গো। সো গাইজ আমি ইয়াতে আহি পালোহি এখন হৈছে ফাৰ্ম হাউচ য'ত আমি এতিয়া লাঞ্চ কৰিম ইয়াতে এইফালে আমাৰ খানা আহিলে গাইজ এইখন লোকেল চিকেন আমি খাম গাইজ স্বামীতে এইফালে কথা পাতি আছে কাৰোবাৰ লগত So yeah, let's start. আৰু এইফালে পথাৰ ফ্ৰণ্টত পাহাৰ সেইটো পাহাৰ So guys আমি ইয়াতে আহি পালো আৰু এইফালে এখন হৈছে এখন বিল এখনৰ নামটো হৈছে খামৰেং বিল So guys ইয়াতে আমি এতিয়া ফটো আৰু ভিডিও লৈ আছো কাৰণ বেলি ডুবিব হৈছে আৰু ভাল ফটো নাহিব বুলি সবে লৰালৰি কৰিছে পুৰা যে মানে ফটো লবলে গাইজ ইহঁত হাতী আছে সেইগিটা বনৰীয়া হাতী 15টা মান আছে বুলি কৈছে হয়ও 15টা মান আছে ও বে বহুত মজাকে দেখিছো ইয়াৰ পৰা দীপাঞ্জলি জুমে কৰিব পৰা নাই বে হাতত ইমান বস্তু বনৰীয়া হাতী খাই আছে ঘাঁহ খাইছে আৰু গাইজ ইয়াতে ধুনীয়াকৈ চাৰিওফালে ঝুলনা আছে ধুনীয়া স্পেচ আছে বহিব পৰা আৰু ইয়াতে খাবও পাৰে তাতো খানা চানাও দিয়ে তো এনজয় কৰিব পাৰে গোটেই দিনটো তাত কৰোঁ পিকনিক চিকনিকো খাব পাৰে তো সেয়াই তো অলপ চলপ এনজয় কৰিলোঁ আৰু ঝুলনাকেইখন দেখি ৰখিব নোৱাৰিলোঁ আৰু ঝুলনা সো গাইজ আমি এতিয়া ইয়াৰ পৰা ৰিটাৰ্ণ হ'ব লৈছোঁ কাৰণ আন্ধাৰ হ'ব আমি গৈ পাওঁতে তো এইটো কাৰণে সোনকালে ওলাই দিছোঁ আমি এতিয়া আহি পালোঁ ৰিফাইনেৰী ফালে আহিছোঁ নুনমাটি এনেই জাষ্ট ঘূৰি আছোঁ মানে আমি কি যাযাবৰ নিচিনাকৈ ঘূৰি ফুৰিছোঁ য'ত ত'ত অঁ এইফালে জুবিন দাৰ ঘৰটো পামনে জুবিন দাৰ ঘৰটো এবাৰ চাই যাম দীপাঞ্জলি আমি এতিয়া কৰক চাই এণ্ড পেৰি ফ্ৰাইজ আমি এতিয়া আহিলোঁ উজান বজাৰ পাৰ্কত আহিছোঁ এবাৰ আৰু এবাৰ আহিছোঁ এনেই আমি মানে আজি অলপ বনৰীয়া হৈ আছোঁ আমি বনৰীয়া পক্ষী হৈ আছোঁ য'ত মন গৈছে তাতে গৈ আছোঁ নে কি দীপাঞ্জলি এনেকুৱা দিন নাহে ন সদায় সেইটো কাৰণে আজি চবতে গৈ আছোঁ আৰু আমি হেৰিয়তো গ'লোঁ খাৰগুলি গ'লোঁ আমি গাইজ মানুহ চাইছোঁ এক্সাৰচাইজ কৰিছে আমি এতিয়া ৱাশৰুম কৰিছোঁ তো
তো তাৰপিছত আমি গ'লো হনুমান মন্দিৰ ওচৰতে আছিলে যিহেতু তো তালৈ গ'লো আৰু আজিৰ দিনটো ধুনীয়াকৈ স্পেণ্ড হ'ল ধুনীয়াকৈ আমি এনজয় কৰিলোঁ তো আজিৰ ভিডিঅ'টোত সিমানেই আছিলে হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিৰ কাৰণে আহিছোঁ বাই বাই